সুবুরিয়ার এখন বিয়াত সাক্ষাৎ হয়েছিল ছোৱালীজনীৰ হৈতে। তার পাছতেই মন মেলিছিল বিয়া পাতিবলৈ। আমার একটা ছোৱালী বিয়া গেলা, বিয়া যাতে আপনি গেছিল, যাতে দেখা দেখছে, দেখাতে তার পছন্দ হয়েছে। দৰা বৰপেটাৰুদৰ সানুৱাৰ 26 জানুৱাৰী বৃহস্পতিবার সকলো আয়োজন সম্পন্ন হৈছিল বিয়াৰ। নির্দিষ্ট সময়ত দৰা আহি পালে হৰফুকৰ কুৰবাহা গাঁৱৰ কইনাঘৰ। পিছে ভবা কথা নহল সিদ্ধি। অনেক আশা সপোনেৰে পতা বিয়াখন সম্পূৰ্ণ কৰিবলৈ নাপালে বৰপেটাৰুদৰ চাফা কামাৰৰ সায়েবালীৰ পুত্ৰ অৰ্থাৎ দৰা সানুৱাৰ হুছেইনে। কইনাৰ সৈতে নতুন জীৱনৰ পাতনি মেলাৰ পৰিৱৰ্তে পালেগৈ ৰঙাঘৰহে। এজনী মাইনৰ ছোৱালী 16 বছৰ, তাইৰ বিয়া যোজা কৰিছে এটা 29 বছৰীয়া ল'ৰাৰ লগত। আমি এই বিয়াখন ভংগ কৰি দিওঁ আৰু ছোৱালীজনীক উদ্ধাৰ কৰি আমি সখী ওৱান ষ্টপ চেণ্টাৰত পঠাই দিওঁ। হয়, বিবাহৰ আয়োজনত এওঁলোকে পাহৰিলে কইনাৰ বয়স, যাৰ বাবে 16 বছৰো সম্পূৰ্ণ নোহোৱা কিশোৰীক বিয়া পাতিবলৈ গৈ আৰক্ষীৰ জালত পৰিল এই 4জন লোক। হৰফুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দৰা সানুৱাৰ হুছেইন, দৰাৰ পিতৃ ছায়েব আলী, খুৰাক নূৰ ইছলাম আৰু ইমাম ছানিদুলালী। ইপিনে কইনাৰ পিতৃ ইদ্ৰিছ আলীয়ে আৰক্ষীৰ উপস্থিতি ৰোমাল পায়েই বিয়া ঘৰৰ পৰা পলায়ন কৰে। যিটো ল'ৰা বিয়া পাতিব আছিল দৰাৰ, আৰু বিয়া সম্পন্ন কৰিবলৈ লোৱা যিজন ইমাম আৰু ল'ৰাটোৰ দেউতা, ল'ৰাৰ খুৰা, আমি কৰায়ত্ব কৰি থানালৈকে লৈ আহোঁ। এই সংক্ৰান্তত আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু ইহঁতক আজি জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব। গণৰাজ্য দিৱসৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ সকিয়নি প্ৰদান কৰাৰ সময়তে হৰফুকত সংঘটিত এই ঘটনাই লাভ কৰিছে চৰ্চা। বৰপেটাৰুদৰ পৰা শিবু চৰকাৰৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।